আৰু যেতিয়া আমি সিদ্ধান্ত লৈছো অসমৰ ৰাইজে সিদ্ধান্ত লৈছে যে 22ৰ পৰা 23ৰ ওপৰত UDF কংগ্ৰেছক আমি অতিক্ৰম কৰিবলৈ নিদিওঁ এটো আমাৰ সংকল্প ভাৰতীয় জনতা পাৰ্টিৰ সংকল্প 50 লাখ কাৰ্যকৰ্তা আমি এটো সংকল্প গ্ৰহণ কৰিছোঁ তেওঁলোকৰ এই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত তেওঁলোকৰ এনেকুৱা শক্তি দেখুৱায় কেতিয়াবা তৃতীয় মৰ্চা কেতিয়াবা চতুৰ্থ মৰ্চা কেতিয়াবা মহাগোটটো নহ'ব মহাজোটো নহ'ব মহাগোটো নহ'ব মহাঠগ হ'ব তেওঁলোকেতো এতিয়া স্কুটিনি কৰাটো প্ৰয়োজন নাই কাৰণ কি UDF আৰু কংগ্ৰেছৰ লগততো আগতে তেওঁলোকৰ মিত্ৰতা আছিলে আগতে যেনিবা গোপন মিত্ৰতা এইবাৰ মুকলি মিত্ৰতা আৰু এইবাৰ তেওঁলোকে যেতিয়া BTD নিৰ্বাচনৰ পিছত তেওঁলোকে শংকিত হ'ল তিৱা নিৰ্বাচনৰ পিছত শংকিত হ'ল শংকিত হোৱাৰ পিছত ততাতৈয়াকৈ তেওঁলোকৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে কৈছে যে এতিয়াও আমি সিদ্ধান্ত লোৱা নাই কিন্তু আল্টিমেটলি তেওঁলোকৰ মেটেৰিয়েলি যে হৈছে আৰু যে হ'ব এইটো নিশ্চিত অসমৰ ৰাইজে জানে কিন্তু যিমানে নহওক সেইটো কাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে কোনো ধৰণৰ শংকিত নহয় আমি ক্ষতিগ্ৰস্ত নহওঁ কাৰণ কিয় লোকসভাৰ সময়ত আমাৰ মঙলদৈ সমষ্টিত আৰু শিলচৰ সমষ্টিত UDF প্ৰাৰ্থী দিয়া নাছিলে অৰ্থাৎ তেওঁলোকে সমৰ্থন জনাইছিলে ঠিক অনুৰূপভাৱে তেওঁলোকে কলিয়াবৰত তেওঁলোকে প্ৰাৰ্থী দিয়া নাছিলে সমৰ্থন জনাইছিলে কলিয়াবৰটো যেনিবা তেওঁলোকে জিকিলে কিন্তু আজি দেখিছোঁ মঙলদৈ সমষ্টিত আমি প্ৰায় 1.5 লাখ ভোটতকৈ অধিক ভোটত জিকিছোঁ যি সময়ত নেকি কংগ্ৰেছ আৰু UDF একত্ৰিতভাৱে নিৰ্বাচনত অংশগ্ৰহণ কৰিছিলে অনুৰূপভাৱে আমি শিলচৰ সমষ্টিতো আমি 80,000তকৈ অধিক ভোটত আমি জিকিছোঁ গতিকে তেওঁলোকৰ মিত্ৰতাৰ ফলস্বৰূপে আমি আগন্তুক দিনত আমি গোলাঘাট পাম সৰুপথাৰ পাম নাজিৰা পাম তিতাবৰ পাম মৰিয়নি পাম শিৱসাগৰ পাম ডুমডুমা পাম আৰু লগতে নাওবৈচাটো আমি আগন্তুক দিনত পাম দিব পাৰে তেওঁলোকে হয়তো কাৰণ কিয় তেওঁলোকে যদি মানে ভাবে যে কিছু খবৰ মানে নিৰ্বাচনৰ সময়ত যদি দিলে যদি মা মচলা থাকে বুলি ভাবে আমাৰ কাৰণে কিন্তু যিকোনো খবৰ খবৰে সেইটো প্ৰত্যেক খবৰে গুৰুত্বপূৰ্ণ তাতে বিষয় থাকে আৰু আমাৰ কাৰণে খবৰ মানে আমি 5টা আমি W জানো আমি আমাৰ কাৰণে খবৰ মানে সেই 5টা হৈছে যে হোৱাট হুৱেন হুৱেৰ হাও হুৱাই এইকেইটা জানো গতিকে আমাৰ মা মচলা বুলি আমি তাতে 5টা W আৰু H এইকেইটাকে আমি জানো তেওঁলোকে বিভিন্ন মানুহক মানে ক'ব পাৰে যেনে মা মচলাৰ খবৰ যদি তেওঁলোকে যদি কয় CA-ৰ সময়ত কি কৈছিলে মা মচলাৰ খবৰ যে 1.5 কোটি মানুহ আহিব অসমৰ প্ৰতিখন বাগান প্ৰতিটো মানুহৰ চুবুৰী আহিব দখল কৰিব 84 লাখ মানুহ বৰ্ডাৰত আছে আৰু সেই বৰ্ডাৰৰ ইতিমধ্যে 50,000 ট্ৰাক ইতিমধ্যে মানুহ ৰখি আছে তাকৰ ওপৰতে গতিকে সেইবোৰ খবৰ যদি মা মচলাৰ খবৰ হয় যদি মই নাজানো কিন্তু মা মচলাৰ খবৰ যিমানে নিজকীয় অসমৰ ৰাইজে ইতিমধ্যে জ্ঞাত অসমৰ মানুহে আৱেগিকভাৱে ভোট নিদিয়ে অসমৰ মানুহে যুক্তিৰ আধাৰত ভোট দিব অসমৰ মানুহে যুক্তিৰ আধাৰত ভোট দিয়াৰ কাৰণে আমি পঞ্চায়তৰ প্ৰথম স্থানত আছোঁ যুক্তিৰ আধাৰত ভোট দিয়াৰ কাৰণে আজি প্ৰতিটো জনগোষ্ঠীয় জনজাতীয় জনগোষ্ঠী আজি ভাৰতীয় জনতা পাৰ্টীৰ লগত আজি কাৰ্বি আংলং আমাৰ দখলত মানে কি BJPৰ দখলত মানে কাৰ্বি জনগোষ্ঠী BJPৰ লগত ডিমা হাছাও আমাৰ দখলত মানে কি ডিমা হাছা ৰাইজ আমাৰ লগত আছে আজি মানে তিৱা স্বায়ত্ব পৰিষদ আমাৰ দখলত তাৰমানে তিৱা জনগোষ্ঠী আমাৰ লগত আছে দেউৰী দেউৰী স্বায়ত্ব শাসিত পৰিষদ আমাৰ লগত BJPৰ লগত অৰ্থাৎ দেউৰী সমাজ আমাৰ লগত আছে ঠিক তেনেকুৱাকৈ আজি আমি দেখিছোঁ যে আজি বড়ো BTR আজি আমাৰ লগত আছে যাৰ ফলস্বৰূপে আমি তাত চৰকাৰ গঠন কৰিছোঁ গতিকে বড়ো সমাজ আমাৰ লগত আছে BTRত থকা যি বাহিৰৰ বড়ো আছিলে UBPৰ জৰিয়তে তেওঁলোকো আজি আমাৰ লগত আছে ঠিক তেনেকুৱা চাহ জনগোষ্ঠীৰ মৰ্চাটো চাহ জনগোষ্ঠীটো পূৰ্বৰ পৰা আমাৰ লগত আছিলে ব্ৰহ্মপুত্ৰ উপত্যকাত যদি প্ৰথম যদি পদুম ফুল ফুলাইছে তেতিয়া এই চাহ জনগোষ্ঠীৰ মানুহে ফুলাইছে আমাৰ ৰামেশ্বৰ তেলিক প্ৰথমবাৰৰ কাৰণে ব্ৰহ্মপুত্ৰ ভেলীত বিধায়ক হিচাপে নিৰ্বাচিত কৰি পেলাই চাহ জনগোষ্ঠীৰ সমূহ ৰাইজ যে ভাৰতীয় জনতা পাৰ্টীৰ লগত পূৰ্বতো আছিল আগন্তু থাকিব তাৰ প্ৰমাণ জল জলকৈ পলপটকৈ আপোনালোকে ৰাইজে পাই আহিছে তেওঁলোকৰ মানুহ এজন আজি কেন্দ্ৰীয় মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে তেওঁলোকৰ মানুহ এজন আজি ৰাজ্যসভাৰ সাংসদ হৈ আছে গতিকে অসমৰ সকলো জাতি জনগোষ্ঠীৰ মানুহ ভাৰতীয় জনতা পাৰ্টীৰ লগত আছে এটা জাতি বা এটা জনগোষ্ঠীৰ মানুহ অৱশ্যে কমকৈ আছে আৰু সেইটো জনগোষ্ঠীৰ মানুহ তেওঁলোকৰ তাৰ বেছিকৈ আছে গতিকে সেইটো থাকিলেও টেনশ্যন ল'ব লাগে একো নাই প্ৰায় নাই সেইটো আমাৰ প্ৰায় সম্ভৱতঃ আৰু 97 দিন বাকী আছে নিৰ্বাচনৰ কাৰণে আৰু আমাৰ ইতিমধ্যে প্ৰাক্তন ৰাষ্ট্ৰীয় সভাপতি তথা বৰ্তমানে গৃহমন্ত্ৰী ডাঙৰীয়ে আমাক কৈছে যে পেৰেলি আমি সংগঠন কৰিব দিছে ভাৰতীয় জনতা পাৰ্টীকো সংগঠন কৰিব দিছে অসম গণ পৰিষদকো সংগঠন কৰিব দিছে UPPLকো সংগঠন কৰিব দিছে আৰু যিসমূহ আমাৰ লগত থকা সৰু সৰু দল আছে গণশক্তিয়ে হওক বা ৰাভা যৌথ মানে সংগ্ৰাম সমিতিয়ে হওক তেওঁলোককো মানে একত্ৰিতভাৱে আৰু তেওঁলোকে মানে সংগঠন কৰি যাব দিছে আমি মাৰ্চ মাহৰ প্ৰথম ভাগতে আমি এই বিষয় লৈ পেলাই চিট বাটোৱাৰা লৈ পেলাই আমি আলোচনা কৰিম।